কথা মনতে তই নতুন ঘৰত হাঁহি মাতি থাকিবি, এইবোৰ এইবোৰ 7 বছৰৰ আগৰ কথা, মোৰ যে সকলোবোৰ পোন্ধৰত সাজু যে নালাগে, জেঠমৰীয়া দেউতা বছৰকীয়া হৈ গ'ল, তোমাৰ বাবুল এতিয়া বৰটো হৈছে, তাৰ ভয় পাৰি
মনে মনে কাম করে ফুস খাস খাস এক ব্যাংক করি যাই লই জয়। মাই নেম ইজ মিগাছি না, মাই নেম মিগাছি মহিলা কবিতা আবৃত্তি কৰিবলৈ ওলাইছো। কবিতাটো ভুল হলে ক্ষমা কৰিব। কবিতাটোৰ নাম বিষ্ণু ৰাভা, এতিয়া কিমান ৰাতি। কবি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বিষ্ণু ৰাভা, এতিয়া কিমান ৰাতি, তুমি সাৰে আছা। সাৰে আছো আমি আৰু সাৰে আছে প্ৰীতি। বিহুৰ তলিত জীৱন বাহিৰ কৰোঁ বড়ো গাভৰুৰ Thank you.